হে অনুভৱী পাঠক, সুই চাইছেনে কেতিয়াবা শিশুৰ হাত দুখন? কিমান আলফুল, কিমান কোমল, কিমান শান্তিকামী, কিমান সপোন কাতৰ, কিমান ধৰ্মনিৰপেক্ষ, কিমান সাৰ্বভৌম। পূজাৰ বতৰ, কি উপহাৰ দিব সেই দুহাতত? ৰঙীন বেলুন নে পুতলা পিষ্টল? শিশুৰ স্পৰ্শকাতৰ হাতে বিচাৰি ফুৰে পিতৃৰ আঙুলি আৰু মাতৃৰ আঁচল। সিহঁতৰ ব্যগ্ৰ হৃদয়ে বিচাৰি ফুৰে অৰণ্যৰ সেউজীয়া, আকাশৰ উদাৰতা, নদীৰ গতি, সাগৰৰ গভীৰতা। আলিংগন কৰিব খোজে অমল জোনাক, বিচাৰি ফুৰে এক উপভোগ্য পৃথিৱী, এক নিৰাপদ আশ্ৰয়। আৰু আমি সিহঁতৰ নিষ্পাপ দুহাতত তুলি দিওঁ যুজন বিয়পা অন্ধকাৰ আৰ্তনাদ, জাতি ধৰ্ম বৰ্ণৰ কলুষতা। এন্দুৰ দৌৰত ক্লান্ত হৈ সিহঁতে হেৰুৱাই পেলায় জীৱনৰ সৌৰভ। এক ব্যাকৰণ বিৰুদ্ধ সমাজত লালিত পালিত হৈ সিহঁতে গতি কৰে অজানিতে ছায়াচন্ন পৃথিৱীৰ দিশে। সদা হয় পাঠক, শিশুৰ হাত দুখন ভালকৈ চুই চাওক আৰু স্থিৰ কৰক, পূজাৰ বতৰত কি তুলি দিব সেই দুহাতত? স্বপ্নময় ৰঙীন বেলুন নে কৰ্কশ পুতলা পিষ্টল?